নমস্কাৰ ৰাইজ আপোনালোক সকলোকে মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ঘৰলৈ অহাৰ পিছত এয়া ৰাতিপুৱাতে আহি পালে মাছ বেপাৰী যিহেতু বাৰিষাৰ সময় সেইকাৰণে পুখুৰীত মাছ দিবৰ কাৰণে মাছ বেপাৰী আহিল ৰৌ ভকুৱা এনেকৈ মিলি কেইটামান মাছ বাচি দিয়া হ'ল তাৰপাছত আমি ক'লোঁ আকৌ ঢেকীয়া খাবলৈ এইবাৰ মই ঢেঁকীয়া খাবই পোৱা নাই মায়ে ময়ে ঢেঁকীয়া বিচাৰি আহিলোঁ আপোনালোকক দেখাইছিলোঁ নহয় লমালমে আমাৰ প্লাম লাগি আছিল ভাবিলোঁ প্লাম অকণমান কাটি থওঁ দেৰিকৈ অকণমান আচাৰ বনাব পৰা যাব তাৰপাছত সন্ধিয়ালৈ আমি পালোঁহি ঘাইঘৰ ইমান ধুনীয়াকৈ ফুল ফুলিছে চাওকচোন এয়া বৌৰ খেতি বৌহঁতৰ খেতি বাতি অকণমান চালোঁ তাৰপাছত তেওঁলোকৰ ঘৰত নতুনকৈ পলু পুহিছে তাকে চাম বুলি বহুদিনৰ পৰা যাম যাম বুলি ভাবি ভাবি আছিলোঁ যদিও হোৱা নাছিল চাওকচোন ইমান ভাল লাগিছে কিন্তু তলখন খুব বেছি লেতেৰা কৰে সিহঁতে ইয়াৰ পৰা এতিয়া খাব পৰা পলুও হ'ব সূতাও হ'ব তাৰপাছত আমি আনিলোঁ চজিনা পাত চজীনা পাত খাম বুলি ভাবিলোঁ আপোনালোকে খাই বেছি নাই জনাব ভাল লাগে কিন্তু এয়া প্ৰথমবাৰৰ কাৰণে খাম আমি আকৌ ওলাই আহিলোঁ ৰাস্তালৈ আৰু এয়া আমাৰ ভাইটি আৰু আমাৰ নাতি ইহঁত দুটা ককা আৰু নাতি সেইকাৰণে মই দেখুৱাই আছিলোঁ পি পি আৰু মই এয়া উৎপাত চলি আছে আমাৰ চাওকচোন পৰিৱেশটো সন্ধিয়া ইমান ধুনীয়া লাগিছে একদম আজিলৈ ইমানেই নতুন এটা ভিডিঅ' লগ পাম বাই